কংগ্রেসযুক্ত বিজেপি। কংগ্রেসযুক্ত বিজেপির বাবে বিজেপিত হব বিসম্বাদ। গৌরব গগৈয়ে দিলে ভবিষ্যৎবাণী। দেশৰ প্ৰধানমন্ত্ৰী ৰূপে শপত লোৱাৰ পিছৰে পৰা নৰেন্দ্ৰ মোদীয়ে কৈ আহিছে ভাৰতক কংগ্ৰেছ মুক্ত কৰাৰ। এই উদ্দেশ্যত বিজেপি সফল হয় নে নহয় সেয়া কব পৰাটো টান, কিন্তু কংগ্ৰেছ যুক্ত বিজেপি কৰাত সফল হৈছে অসম বিজেপি। কংগ্ৰেছী নেতাৰেই শক্তিশালী হোৱা বিজেপিলৈ এতিয়াও আহি আছে ইজনৰ পিছত আনজন কংগ্ৰেছী। বুধবাৰে নাম ওলাল কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীৰ। এই বিষয়ত সাংসদ গৌৰৱ গগৈয়ে ক'লে কংগ্ৰেছ যুক্ত বিজেপিৰ বাবেই দলটোত হ'ব বিসম্বাদ। 2014 চনৰ পৰা প্ৰধানমন্ত্ৰী মোদীয়ে সপোন দেখিছিল যে ভাৰতক কংগ্ৰেছ মুক্ত কৰিব। কংগ্ৰেছ মুক্ত কৰিব পাৰিলে এই গোটেই যিমান এই আমাৰ এই মানুহবোৰ যে লৈছে, ইয়াৰ পিছত আপোনালোকে দেখা পাব যে বিজেপি দলৰ ভিতৰত বিসম্বাদৰ বেমাৰী আৰম্ভ হৈছিল। গৌৰৱ গগৈয়ে লগতে ক'লে বেয়া দিনত বিজেপি কৰা নেতাসকলৰ এতিয়া দুখ লগা অৱস্থা। বেয়া দিনত বিজেপি কৰা মানুহক তেওঁলোকে আঁতৰাই এতিয়া কংগ্ৰেছৰ পৰা সুবিধাবাদী মানুহবোৰ লৈছে, কংগ্ৰেছ মুক্ত কৰা নাই। গোটেই কংগ্ৰেছবোৰ এতিয়া বিজেপিত সোমাই দিছে আৰু পুৰণা বিজেপিসকলক নাইকিয়া হৈ কৈ দিছে। আনহাতে কংগ্ৰেছৰ বিধায়ক আব্দুৰ ৰচিদ মণ্ডলে ক'লে বিজেপি এতিয়া কংগ্ৰেছৰ এটা সংগঠন। কংগ্ৰেছী নেতাৰ বাবে বিজেপি শক্তিশালী হোৱাৰ বাবে তেওঁ গৌৰৱান্বিত। অসমৰ বিজেপি বিজেপিৰ দ্বাৰা পৰিচালিত নহয়, প্ৰাক্তন কংগ্ৰেছৰ দ্বাৰা পৰিচালিত এটা সংগঠন। অসমৰ বিজেপি বুলিবলৈ একো নাই, বিজেপি প্ৰতিষ্ঠা কৰা সকলৰ একো নাই। এইটো আমাৰ কাৰণে এটা গৌৰৱৰ কথা যে আমাৰ একালৰ সতীৰ্থই বিজেপি দলটোক পৰিচালনা কৰিছে। হিমন্ত বিশ্ব শৰ্মাই বিজেপিত যোগদান কৰাৰ পিছৰে পৰা দলটোলৈ আৰম্ভ হৈছে কংগ্ৰেছৰ সোঁত। এজনৰ পিছত আনজন বিধায়কে কংগ্ৰেছ এৰি বিজেপিলৈ যোৱাৰ পিছতে এতিয়া বিজেপি তীব্ৰ শক্তিশালী, কিন্তু তাৰ পিছতো বিজেপিলৈ আহিয়েই আছে বিধায়ক। অপেক্ষাত আছে আৰু কংগ্ৰেছী বিধায়ক। সেয়ে এতিয়া বিৰোধীৰ কটাক্ষ কংগ্ৰেছ মুক্ত ভাৰত নহয়, এতিয়া হৈছেগৈ কংগ্ৰেছ যুক্ত বিজেপি। ব্যুৰো ৰিপৰ্ট, DY365।